হৈ পৰিছে গুৰুসকল আমি ভগৱন্ত পুৰুষক জনাৰ লগে লগে নটা ঐশ্বৰী গুণৰ অধিকাৰী হ'বলৈ পাৰোঁ কিন্তু ভগৱন্ত পুৰুষক আমি ভজনা কৰিবলৈ উৎকণ্ঠাৰে আগবাঢ়িব নোৱাৰোঁ বহুত মায়া বহুত যন্ত্ৰণা বহুত ঠেলা নাম ল'বলৈ আমি সময় নেপাওঁ ভগৱন্তৰ এই নটা ঐশ্বৰি গুণই কৃপা কৰিব পাৰিবনে বাৰু নামে আধৰুৱা হ'ল নাম যদি আধৰুৱা হ'ল নটা ঐশ্বৰী গোনে কৃপা কৰিব নোৱাৰে কাৰণ কিয় কৈছে আজি নৰকৰ যন্ত্ৰণা পাই এশ বছৰ জমৰ যন্ত্ৰণা ভোগ কৰিব লগা হৈ গ'ল বোৰ চাৰিটা সিদ্ধপুৰুষে আহি মোক মোকলাই দিলে মই দেখা মাতেই নাইকিয়া হৈ গুচি গ'ল কি নৰকৰ যন্ত্ৰণা ইমান এখন সুন্দৰ পৰিকল্পনা মোৰ ধ্বংস হৈ গ'ল বুলি অজামিলে কান্দিছে আৰু মৃত বৰ্ষে দিব্য ৰূপ দেখা পালোঁ কিন্তু কলৈ গ'ল সেইসকল আজি আপোনালোক ঐশ্বৰিক গুণৰ অধিকাৰী হৈ আছে তাৰ কাৰণে আজি ভাগৱতলৈ আহিব পাৰিছে যাৰ ভগৱন্তৰ ওপৰত শ্ৰদ্ধা নাই যাৰ ভকতৰ ওপৰত বিশ্বাস নাই তেনে বিশ্বাসঘাতকতাই কেতিয়াও ধৰ্মৰ ওচৰলৈ আহিব নোৱাৰে শুনা মাতে আহিব লাগিব শুনা মাত্ৰেই ভাগৱতৰ ওচৰলৈ আহি ভকতক দৰ্শন কৰিব লাগিব বহু জন্মৰ নৰকৰ যন্ত্ৰণা শেষ হৈ যাব গতিকে অজামিলে এতিয়া পৰিত্যক্ত হৈছে যে কিয় দেখা পোৱাৰ মাতে গুচি গলগৈ মোৰ মহ হাঁ হা বন্ধু সিদ্ধ চাৰি কৈ কগলা এৰি পি কুমি সময় অবিহ কাৰণে মোৰ জীৱনতো ধি কতে অনুশ্ৰণ কান্দি ভৈলা সন্ধুসন নিজ মনে বিমৰিষ সপোন দেখিলো কিবা ঘোঁৰা যমদুত জীৱন জীৱন পলায়ে সিও গৈ লুণ দিশ এতিয়া অজামিলে কান্দি কান্দি কৈছে যে মোৰ উপকাৰী চাৰিজন সিদ্ধপুৰুষ অহাৰ মাত্ৰেই জমৰ তিনিটা দুট পলাই গুচি গ'লগৈ দুটকেইটা নাম জানিছেনে বাৰু যমৰ দুখন টেবুল আছে তিনিটা যমৰ দূত যমৰ নটা উকিল আছে সাতটা তৰুণী আছে আৰু তাতে হাকিম আছে চিত্ৰগুপ্ত ৰেডি হৈ থাকক কোনো তৰিব নোৱাৰিব যদি নাম নলয় মই অকণমান কৈ দিছোঁ কালসফুৰা বেংকামোৱা আৰু খফুৰা এই তিনিটা দূত জমদূত কালসফুৰাটোৱে কেতিয়া বিচাৰ লৈ জানে মুখখনে যেতিয়া খাওঁ খাওঁ কৰিব চকুৱালে বিশ্বজুৰি দেখা পাইছে সেইখিনি সময়তে কাল খফুৰা দুটোক প্ৰৱেশ হ'ল ক'ত যাবি এতিয়া খফুৰা যেতিয়া জীৱৰ মৃত্যুৰ সময়লৈকে কামনা বাসনা শেষ হোৱা নাই সেইখিনি সময়তেই সঁফুৰাই গৈ ধৰিবগৈ বেংকামুৱা কাকো ভাল দেখা নাই চকুহালে কাকো ভাল শব্দ ব্যৱহাৰ কৰা নাই হিংসা দেশ ক'ব ততাই আৱৰি আছে ততালিকে বেংকামোৱা দুটে গৈ ধৰি ল'লে গৈ কি ধৰিলে জানে সেইটো বেংকামোৱা দুটৰ দুখটো কি জানে বিকলাংগ তৎমুহূৰ্ততে বিকলাংগ হৈ যোৱা বিচনাৰ পৰা উঠিব নোৱাৰে শৌচ পেচাব কৰাব লাগিব মুখেদি খুৱাব লাগিব পেৰালাইচিছ সেইটোৱে জানিবা বেংকা মোৱা ক'ত খাৰিবি এই সবাই গতিকে ইমানবিলাক যন্ত্ৰণা পোৱা এটা শৰীৰে আজিও কৃষ্ণক বিশ্বাস নকয় এতিয়া কৃষকসকলে কৈছে বোলে কৃষ্ণ নাই নহয় দাপৰ যুগতে কৃষ্ণ গ'লগৈ আৰু এতিয়া কৃষ্ণ নাই আকৌ কিহৰ নাম লৈ থাকিব লাগে কৃষ্ণ নাইকিয়া হয় জানো দাপৰ যুগৰ বাৰ লাখ বছৰ পৰমায়ুষ থাকোঁতে কৃষ্ণই আৰু কলি কলিৰ যোগ আৰম্ভ হ'বলৈ চাৰিশ পঞ্চাছ বছৰ থাকোঁতেই কৃষ্ণই বৈকুণ্ঠলৈ গুচি গ'লগৈ সঁচাকৈ তেওঁলোকে কোৱা কথাটোও সত্য কৃষ্ণ নায়েই সঁচাকৈ কিন্তু কি থৈ গ'ল সেই কথা কিন্তু বিচাৰলৈ কোনো আহিব নোৱাৰে যিদিনা পৰীক্ষিতৰ পৰা বাৰখন ৰাজ্য কলিয়ে দখল কৰিলে বাৰখন ৰাজ্য দে গুৰুসকল দ্বাৰকা ৰাজ্যখনো পৰিল বাৰখন ৰাজ্যৰ ভিতৰত কলিৰ দ্বাৰকা ৰাজ্যখনো পৰিল সেইখিনি সময়তে কৃষ্ণই চিন্তা কৰিছে মোৰ আৰু পৰমায়ুষ এটা বছৰ আছে সেইখিনি সময়তে কলিয়ে মোৰ দ্বাৰকা ৰাজ্যখনো দখল কৰিলে মই আৰু থাকি কি কৰিম নহয় জানো থাকি কি কৰিম বাৰু এইবুলি চিন্তা কৰি কৰি উধক কৈছে উধৱ তুমি বদৰিকালৈ যোৱা দ্বাৰকা তোমাৰ কাম নাই বোলে কিয় প্ৰভু মই যামগৈ আৰু এইখন কলীয়ে দখল কৰিলে বেদখল হৈ গ'ল গুৰুসকল এতিয়া উচ্ছেদ কেনেকৈ হ'ব গতিকে মই যোৱাই ভাল হ'ব সেইখিনি সময়তে কলিক ৰাজ্য দিয়া এবছৰ পিছত দ্বাৰকা ৰাজ্য ত্যাগ কৰি কৃষ্ণই বৈকুণ্ঠলৈ গুচি গ'ল মই অকণমান আপোনালোকক তাৰিখৰ কথা কৈছোঁ তিনি হেজাৰ এশ তিনি খৃষ্ট পূৰ্বত পৰীক্ষা কলিক বাৰখন ৰাজ্য নিবেদন কৰিলে তিনি হেজাৰ এশ তিনি খ্ৰীষ্টপূৰ্বত তাৰপিছত যেতিয়া কৃষ্ণ বৈকুণ্ঠলৈ গ'ল তিনি দুশ আঠাই খ্রিস্টপূর্ব তিন হাজার তিনি খ্রিস্টপূর্বক যদি মাইনাস কৰি দিয়া হয় মাত্র কৃষ্ণ এশ পঁচিশ বছর আছিল আস হিসাব তো ওলাইছে না বারো তিন হাজার দুশ আঠাইশ খ্রিস্টপূর্বর পিছত তিনি হেজাৰ এশ তিনি খ্ৰীষ্টপূৰ্ব মাইনাছ কৰি দিয়ক এশ পঁচিছ বছৰ কীৰ্তনত শংকৰদেৱে সেই অংক উলিয়াই লিখিছে এশ পঞ্চিছ শত বৰ্ষ অৰ্থাৎ দ্বাৰকা ৰাজ্যৰ পৰা কৃষ্ণ বৈকুণ্ঠলৈ গুচি গ'লগৈ সেইদিনা দিনৰ দুটা বজাত বাৰ আছিল মঙ্গলবাৰ বিয়া ধৰ ঘৰত কৃষ্ণই বৈকুণ্ঠলৈ গুচি গ'লগৈ কাৰণ এই কলিৰ অন্যায় ভগৱন্ত পুৰুষে সহ্য কৰিব নোৱাৰে এইকাৰণে ধৰ্মটো কাক দিলে উধৱক দিলে যোৱা দ্বাৰকাত থাকি তোমাৰ কাম নাই তুমি এতিয়া লাহে লাহে বদৰিকালৈ যোৱা বদৰিকাক তুমি ভকতৰ সংগ পাই তাতেই নাম ল'বা এতিয়া সেইকাৰণে কলি যুগত কেৱল ধৰ্ম আছে সাধুসংগ কলি যুগৰ বেলেগ ব্যৱস্থা নাই কেৱল ধৰ্ম আছে সাধু সংগ সাধু সংগ যদি নকৰে মোনে মোনে মা আদি যদি পালনাম ঘৰতে পাতে তাতো কৃষ্ণ বন্ধন নহয় মানে হাণ্ড্ৰেড পাৰ্চেণ্ট সত্ৰ যেতিয়ালৈকে সাধু সংগ নকৰিব নহয় নহয় সেইটো পৰিকল্পনা বিয়া ধৰখৰ মানে সেই অংগদৰ পূৰ্বৰ যিপাত অভিশাপ সেই অভিশব্দ হৈহে বিয়াত জন্ম হৈ বিয়া ধৰত কৃষ্ণই গুচি গ'লগৈ হয় নহয় তেওঁ কৰ্মৰ দুখতে ভগৱান কেতিয়াও জন্ম মৃত্যু নাই এটা পৰিক্ৰমা মই ক'লোঁ নহয় এটা পৰিকল্পনা যে তেটা যুগত ৰামপ্ৰভুই নিজে অৱদাৰ ধাৰণ কৰিছে তাৰপিছতে পৰশুৰাম অৱতাৰ ধাৰণ কৰিছে গতিকে চৌব্বিছটা অৱতাৰ ভগৱন্ত পুৰুষে লৈ আহি আছে তেওঁনো কি জন্ম মৃত্যু অৱদাৰী পুৰুষৰ কিন্তু পৰিকল্পনা কৰিহে বিয়া ধৰ ঘৰত তেওঁ যোৱাৰ এটা প্ৰচেষ্টা কৰিলে কাৰণ বিয়াত তৰিব লাগিব নহয় বিয়াত তৰিব নালাগিব ভগৱন্তৰ হাতত যেতিয়া আপুনি মৃত্যু হ'ব তেতিয়াহ'লে আপুনি তৰিব লাগিব ভগৱন্তৰ হাতত কেনেকৈ মৃত্যু হ'ব বাৰু গুৰুসকল যিমান শৰীৰৰ যন্ত্ৰণা হৈছে সিমান নাম ল'ব ভগৱন্ত আপোনালোকৰ হৃদয়ত প্ৰৱেশ কৰিব আৰু মৃত্যু তৰি যোৱাৰ সিদ্ধান্ত পাব সেই কথাখিনি কৈছে ৰাখি লণ্ট জীৱা থাকিব go